আপোনাক সুস্বাস্থ্য প্ৰদানৰ নামত এখন বৃহৎ বজাৰ গঢ় লৈ উঠিছে। কৰোনা ভাইৰাছৰ উৎপত্তিৰ পিছৰ পৰাই মানুহ আৰু অধিক সচেতন হৈ পৰিছে নিজৰ স্বাস্থ্যটোক লৈ। আজি তাৰিখত আটাইতকৈ বেছি উচ্চাৰিত অন্যতম শব্দ হৈছে ইমিউনিটি বা ৰোগ প্ৰতিৰোধ ক্ষমতা, আৰু ইয়াৰ নামত গঢ়ি উঠা বৃহৎ বজাৰখনৰ সহজ গ্ৰাহক হৈ পৰিছোঁ আমিবোৰ। মই চিকিৎসক নহয়, কিন্তু বিজ্ঞানে এই ক্ষেত্ৰত কি কয় সেয়া দাঙি ধৰিবলৈ চেষ্টা কৰিম। নিৰোগী শৰীৰ প্ৰদানৰ নামত আমাক কোনোবাই অকৰা সজাইছে নেকি, এই সম্পৰ্কত আমি লৈ আহিম এক বিশেষ চিন্তা। নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। সৰুতে আপোনাৰ নিশ্চয় মনত আছে ঘৰুৱা আৰু মায়ে ৰন্ধা সুস্বাদু ব্যঞ্জনবোৰৰ কথা। এইবোৰ আছিল পুষ্টিকৰ আৰু সঁচাই স্বাস্থ্যসন্মত। কিন্তু 90 চনৰ শেষৰ ফালৰ পৰা কথাবিলাক কিছু সলনি হৈ পৰিল। লাহে লাহে আহি গ'ল ব্ৰেকফাষ্ট, কৰ্ণফ্লেক্স, গ্ৰীণ টি, অ'টছ, কুইনাও, গ্লুটেন ফ্ৰী, ব্ৰাউন অল্টাৰনেটিভ, এলমণ্ড মিল্ক, ভিটামিন ৱাটাৰ আদিয়ে লাহে লাহে আমাৰ ডাইনিং টেবুল শুৱনি কৰিব ধৰিলে। আজি তাৰিখত বজাৰত আটাইতকৈ বেছি বিক্ৰী হোৱা শব্দটোৱে হৈছে হেল্থ বা স্বাস্থ্য। ইনষ্টাগ্ৰামত হেল্থ এণ্ড ৱেলনেছ বুলি যদি আপুনি চাৰ্চ কৰে, তেন্তে 4.2 মিলিয়ন আপুনি পোষ্ট বিচাৰি পাব। কেৱল হেল্থ বুলি যদি আপুনি টাইপ কৰে, তেন্তে প্ৰায় 160 মিলিয়ন পোষ্ট পাব। হেল্ডি লিভিং বুলি যদি চাৰ্চ কৰে, তেন্তে 30 মিলিয়নমান পোষ্ট আপোনাৰ মোবাইলত ধৰা দিব। সুস্বাস্থ্যৰ গৰাকী আমি সকলোৱে হ'ব বিচাৰোঁ, কিন্তু স্বাস্থ্যৰ নামত কোনোবাই আমাক অকৰা সজাব, তাৰ আমি বিৰোধিতা কৰা উচিত। আজি কিছু কথা বহলাই ক'ম, কিন্তু তাৰ আগতে এটা তথ্য দিবলৈ চেষ্টা কৰিছোঁ। স্বাস্থ্য এতিয়া এক উদ্যোগলৈ ৰূপান্তৰিত হ'ল। বিশ্বৰ স্বাস্থ্য উদ্যোগটো বৰ্তমান 4.2 ট্ৰিলিয়ন ডলাৰৰ, অৰ্থাৎ বিশ্বৰ মুঠ উদ্যোগৰ 5.3% স্বাস্থ্য উদ্যোগে দখল কৰিছে। ভাবক, ই কিমান ডাঙৰ বজাৰ! আৰু এই বজাৰত সুলভ গ্ৰাহক কৰি তোলা হৈছে আপোনাৰ মোৰ দৰে সৰ্বসাধাৰণক। উদাহৰণস্বৰূপে প্ৰথমে গ্ৰীণ টিৰ প্ৰসংগলৈ আহিছোঁ। গ্ৰীণ টিৰ পৰা লাভ হয় নে নহয় সেয়া কম, কিন্তু তাৰ আগতে কৈ থওঁ, এই গ্ৰীণ টিৰ বজাৰখন 18.4 বিলিয়ন ডলাৰৰ। গ্ৰীণ টিক স্বাস্থ্যৰ মহৌষধ বুলি এতিয়া কোৱা হয়। এনেকৈ বুজোৱা হয় যে দিনটোত আপুনি 3 কাপ গ্ৰীণ টি খালে আপুনি ছুপাৰ হিউমেন হৈ পৰিব। আপোনাৰ শৰীৰৰ মেদ কমি যাব, মধুমেহ ৰোগ ভাল হৈ পৰিব, মগজু বৃদ্ধি হ'ব, আৰু গ্ৰীণ টিয়ে কেঞ্চাৰতো বাধা দিব। কিন্তু সঁচানে? গ্ৰীণ টি সেৱন কৰি কেঞ্চাৰক বাধা দিব পৰা হ'লেতো কোনো কথাই নাছিল। কেঞ্চাৰৰ গৱেষকসকলক তেতিয়া ছুটিয়েই দি দিব পৰা গ'লহেঁতেন। শৰীৰৰ ওজন হ্ৰাস কৰাৰ ক্ষেত্ৰতো সহায় নকৰে গ্ৰীণ টিয়ে। গ্ৰীণ টিয়ে কেৱল আপোনাৰ মেটাবলিজিম প্ৰক্ৰিয়াটো ত্বৰান্বিত কৰে, যিটো কাম আন সাধাৰণ চাহেও সমানেই কৰে। এবাৰ আহোঁ গ্ৰীণ টিৰ এণ্টি অক্সিডেণ্ট গুণটোৰ প্ৰসংগলৈ। গ্ৰীণ টিত থাকে থিয়াফ্লেভিনছ আৰু ব্লেক টিত থাকে কেটাকিন। দুয়োবিধৰে আছে সমানে এণ্টি অক্সিডেণ্ট গুণ, কিন্তু আমাক বুজোৱা হয় গ্ৰীণ টিহে ভাল, আৰু আমি বেছি দাম ভৰি গ্ৰীণ টি সেৱন কৰোঁ। গ্ৰীণ টি আপুনি নিঃসন্দেহে সেৱন কৰক, কিন্তু ওজন কমোৱাৰ আশাত সেৱন নকৰিব। আপুনি কেৱল অৰিহণা যোগোৱা হ'ব তেতিয়া 14.4 বিলিয়ন ডলাৰৰ গ্ৰীণ টিৰ সেই বজাৰখনলৈ। এবাৰ আহিছোঁ গ্লুটেন ফ্ৰী খাদ্যৰ জগতখনলৈ। আমাক কোৱা হয় গ্লুটেন ফ্ৰী খাদ্যই হৈছে সুস্থ শৰীৰৰ প্ৰথম চৰ্ত। কিন্তু গ্লুটেন ফ্ৰী কি আৰু বিজ্ঞানে এই ক্ষেত্ৰত কি কয় বাৰু? গ্লুটেন হৈছে গ্লিয়াডিন আৰু গ্লুটেনাইনৰ দৰে প্ৰটিনৰ মিশ্ৰণ। এই গ্লুটেন ক'ত থাকে? গ্লুটেন কাৰ্বহাইড্ৰেটত পোৱা যায়। এই কাৰ্বহাইড্ৰেট থাকে আটা, চাউল, বালি ইত্যাদি। কিন্তু এইবোৰ খোৱাটো বেয়া নেকি? কিয় আমাক একাংশ ইউটিউবাৰে আৰু ইণ্টাৰনেট বিশেষজ্ঞই কাৰ্বহাইড্ৰেট গ্ৰহণ কৰিবলৈ বাধা দিয়ে? আমি সকলোৱে গ্লুটেন ফ্ৰী বা কাৰ্বহাইড্ৰেট নথকা আহাৰ গ্ৰহণ কৰাৰ প্ৰয়োজন আছেনে? আচলতে আমি সকলোৱে গ্লুটেন ফ্ৰী সামগ্ৰী ক্ৰয় কৰাৰ প্ৰয়োজন নাই, যদিহে আপুনি চেলিয়েকজাতীয় ৰোগত
আক্রান্ত নহয় অথবা গ্লুটেনক লৈ আপোনাৰ শৰীৰত সমস্যা সৃষ্টি নহয় কেৱল তেনে ক্ষেত্ৰতে গ্লুটেন ফ্রি আহাৰৰ প্ৰয়োজন হয় তেতে আমাক গ্লুটেন ফ্রি আহাৰ খাবলৈ কোনে পৰামৰ্শ দিয়ে এটা উদাহৰণ দিছো ব্ৰিটেইনত 5% লোকৰহে এই অসুখ আছে অথচ গ্লুটেন ফ্রি ডায়েট গ্ৰহণ কৰে দেশখনৰ 15% লোকে আমেৰিকাৰ 1% লোকেহে সিলিয়াক অসুখত আক্ৰান্ত হৈছে কিন্তু দেশখনৰ 20% আমেৰিকানে গ্লুটেন ফ্রি খাদ্য এনেই গ্ৰহণ কৰি আহিছে কোৱা হয় গ্লুটেন ফ্রি আহাৰ সেৱন কৰিলে ওজন কমে কিন্তু বিজ্ঞানে কি কয় আসলতে শৰীৰৰ ওজন কমা নকমাটো কেলোৰিৰ খেলা আপুনি শৰীৰৰ মেদ কম কৰিব লাগিব আপুনি যিমান সেৱন কৰে তাতকৈ বেছি ফেট বাৰ্ণ কৰিব পাৰিব লাগিব মুঠতে আপুনি কেলোৰি কমাব লাগিব আৰু কেলোৰি কমাৰ ক্ষেত্ৰত গ্লুটেন ফ্রি খাদ্যয়ে কোনো ধৰণৰ সহায় নকৰে বৰঞ্চ গ্লুটেন ফ্রি নামত শৰীৰৰ বাবে অতি প্ৰয়োজনীয় কাৰ্বহাইড্ৰেটৰ পৰা আপুনি বঞ্চিতহে হৈছে আপুনি জানেনে সাধাৰণ খাদ্যতকৈ গ্লুটেন ফ্রি খাদ্যৰ দাম 242% বেছি অহা 3 বছৰৰ ভিতৰত এই গ্লুটেন ফ্রি বজাৰখনে $6.47 বিলিয়ন সীমা চুব 2027 চনৰ ভিতৰত এইখন বজাৰ হয়তো গৈ গৈ $43.67 বিলিয়ন হ'ব যাৰ বাবে আপোনাক মোক এইদৰে গ্লুটেন ফ্রিৰ নামত অকৰা সজোৱা হৈছে এবাৰ আহিছো গৰু গাখীৰৰ প্ৰসংগলৈ আমি সৰুৰে পৰা গৰু গাখীৰ সেৱন কৰি আহিছো হঠাৎ এতিয়া কিন্তু কৈ দিয়া হৈছে গৰু গাখীৰ বেয়া গৰু গাখীৰে আমাক শকত কৰে ইনষ্টাগ্ৰাম ইউটিউবতো খুলিলেই আপুনি এনে কথাই পাব কিন্তু কিয় যাতে গৰু গাখীৰৰ পৰিৱৰ্তে এলমণ্ড মিল্ক বা এলমণ্ড গাখীৰ আৰু চয়া মিল্কে বজাৰ দখল কৰিব পাৰে তাৰ প্ৰচেষ্টা চলিছে বিশ্বৰ এলমণ্ড মিল্কৰ বজাৰখনে 2025 চন পৰ্যন্ত 13.3 বিলিয়ন ডলাৰৰ সীমা চুব বুলি আশা কৰা হৈছে একেদৰে চয়া মিল্কৰ বজাৰখনে 23.40 বিলিয়ন ডলাৰৰ বজাৰ চুবলৈ গৈ আছে কিন্তু প্ৰশ্নটো হৈছে গৰু গাখীৰতকৈ এইবোৰ উত্তম হয়নে এই ক্ষেত্ৰতো বিজ্ঞানে কি কয় বাৰু সংমিশ্ৰণ বা কম্পজিশ্যনৰ ফালৰ পৰা চাবলৈ গ'লে এইটো প্ৰমাণিত নহয় যে গৰু গাখীৰতকৈ এলমণ্ড বা চয়া মিল্ক বেছি স্বাস্থ্যসন্মত আনকি প্ৰটিনৰ ঘনত্ব আৰু নিউট্ৰিশ্যনৰ ফালৰ পৰাও চাবলৈ গ'লে গৰু গাখীৰ আগত থাকে এই ক্ষেত্ৰত আপোনাৰ যদি লেক্টোজৰ পৰা শৰীৰত সমস্যা সৃষ্টি হয় কেৱল তেনে ক্ষেত্ৰতহে আপুনি গৰু গাখীৰ ত্যাগ কৰা উচিত আন এটা চৰ্চিত শব্দ হৈছে প্ৰটিন পাউডাৰ ইউটিউবাৰ বা ইনষ্টাগ্ৰাম ইউজাৰ ইণ্টাৰনেট বিশেষজ্ঞৰ মতে আমি দৈনিক প্ৰটিন পাউডাৰ সেৱন কৰিব লাগে এগৰাকী মহিলাক দৈনিক 44 গ্ৰাম প্ৰটিনৰ প্ৰয়োজন হয় এজন পুৰুষক লাগে 56 গ্ৰাম যিটো আপুনি সাধাৰণ কণী বাদাম গাখীৰ চয়াবিন মাংস খাই আহৰণ অতি সহজতে কৰিব পাৰে তেন্তে আমাক কিয় প্ৰটিন পাউডাৰ গ্ৰহণ কৰিবলৈ পৰামৰ্শ দিয়া হয় আপুনি আচৰিত হ'ব ইউটিউব ইনষ্টাগ্ৰামত এনে হেল্থ টিপছ দিলে ব্যাপক হাৰত ধন যাচে কোম্পানীসমূহে কিন্তু তেওঁলোকৰ কথামতে আমি প্ৰটিন পাউডাৰ কিয় গ্ৰহণ কৰি যাম যদি আপুনি দৈনিক প্ৰয়োজনীয় প্ৰটিনযুক্ত আহাৰ গ্ৰহণ কৰিব নোৱাৰে কেৱল তেনে ক্ষেত্ৰতহে প্ৰটিন পাউডাৰৰ প্ৰয়োজন হয় প্ৰটিন পাউডাৰৰ বজাৰখন 5.2 বিলিয়ন ডলাৰ আৰু সেয়াই আচল কথা আপোনাৰ মোৰ টকাৰে এইখন বজাৰ গঢ় লৈ উঠিছে প্ৰটিন পাউডাৰ বিক্ৰী কৰা কোম্পানীসমূহে পাৰ্শ্বক্ৰিয়া বা ছাইড এফেক্টৰ কথা কেতিয়াও নকয় প্ৰটিন পাউডাৰ এটা নতুন বিষয় গতিকে দীৰ্ঘদিন ব্যৱহাৰ কৰিলে কি পাৰ্শ্বক্ৰিয়াৰ সৃষ্টি হয় সেয়া এতিয়াও জনা নাযায় এবাৰ আহিছোঁ ব্ৰাউন অল্টাৰনেটিভছলৈ ব্ৰাউন ব্ৰেড ব্ৰাউন ৰাইচ ব্ৰাউন চুগাৰ এইবোৰহে লাগে আমাক কিন্তু পুষ্টিৰ ফালৰ পৰা বগা চাউল ব্ৰাউন চাউলৰ মাজত কোনো পাৰ্থক্য নাই কিন্তু MRP-ৰ ফালৰ পৰা যথেষ্ট পাৰ্থক্য আছে এতিয়া নতুনকৈ আহিছে হেল্ডি স্নেকছ লো কেল ফেট ফ্রি বেকড নট ফ্ৰাইড এয়াৰ ফ্ৰাইড কলেষ্ট্ৰল ফ্ৰি মুঠতে বহুত কিবা কিবি কিন্তু এনে বহু আহাৰত অত্যাধিক চেনি থাকে যিবোৰ কথা জানিবলৈ দিয়া নহয় টেকনিকেল নাম ব্যৱহাৰ কৰি
স্পর্শকাতর ইনগ্রেডিয়েন্টস সমূহক লুকুয়াই রখা হয়। উদাহরণস্বরূপে বহু এনে আহারত মনোসোডিয়াম গ্লুটামেট থাকে, চমুক যাক এম এস জি বলে কোয়া হয়। কিন্তু পেকেটর উপর এম এস জি বলে নিলিখি তেওঁলোকে ই 621 বলে প্রিন্ট করে, যেটো আমি কেতিয়াও ধরব নোৱাৰো। আন এক তেনে ধরনের মারাত্মক ইনগ্রেডিয়েন্ট হৈছে কেরাগিনান, ইয়াক ই 407 বলে তেওঁলোকে উল্লেখ করে। এই ইনগ্রেডিয়েন্টস সমূহ যদি চাই আপুনি গম পাব ইয়াত অত্যাধিক চেনি থাকে। চেনিহে আমার বাবে আটাইতকৈ মারাত্মক বস্তু। মার্কেটিং আর এডভার্টাইজিংৰ ফলত আমি এনে কেতবোৰ আহার গ্রহণ করবলে আরম্ভ করছো যাত সকলো ধরনের অস্বাস্থ্যসন্মত ইনগ্রেডিয়েন্ট থাকে। আজিকালি ভেজিটেবল চিপস আইছে, ভেজিটেবল চিপসানো বেশি ভাল। কিন্তু এই ভেজিটেবল চিপস পটেটো চিপসর সমানেই বিপজ্জনক, যেটো আমাক কোৱা নহয়। আন এটা উদাহরণ লৈ আহিছো আর সেয়া হৈছে ভাইটামিন ওয়াটার। এনেকৈ বিজ্ঞাপন দিয়া হয় যে ভাইটামিন পানী খালে আপুনি একো খাবই নালাগে, কিন্তু আপোনাক কোৱা নহয় যে প্রতি লিটার ভাইটামিন ওয়াটারের বটলত 80 চামচ চেনি থাকে। হয়, 80 চামচ চেনি। আসলতে স্বাস্থ্যসন্মত সকলো ধারণা লাহে লাহে ইচ্ছাকৃতভাবে সলনি করা হয়েছে যাতে স্বাস্থ্য উদ্যোগটো লাভান্বিত হয়। আনকি টকা দিও বিশেষজ্ঞ কেতবোৰ প্রতিবেদনও কোম্পানিসমূহে সময়ে সময়ে বাহির করে থাকে, যার জড়িয়ে চেনির অপকারিতা ঢাকিবলে চেষ্টা করা হয়। চেনির উদ্যোগটোৱে সদায় চেষ্টা করে চেনিক ভাল সজাবলৈ আৰু মেদ বা চর্বিক বেয়া প্রমাণিত করবলৈ। তেওঁলোকে ধারণা দিবলৈ চেষ্টা করে সুগার হেলদি কিন্তু ফেট ডেভিল। পপ নামৰ এটা কোম্পানীয়ে $35 মিলিয়ন খরচ করে এক প্রতিবেদন উলিয়াইছিল যে তেওঁলোকৰ সামগ্রী হৃদযন্ত্রের অসুখ আর ক্যান্সার ভাল করে। কোকোকোলা কোম্পানীও তেনে প্রতিবেদন দিয়ে। শীতল পানীয়তো অত্যাধিক চেনি থাকে, কিন্তু তেওঁলোকৰ বিজ্ঞাপনের জড়িয়ে বুঝা হয় যে মেদহে বেয়া আর ব্যায়ামের জড়িয়ে মেদ কমক, কিন্তু চেনি কমাবলৈ তেওঁলোকে কেতিয়াও নকয়। এনে উদাহরণ বহুত আছে। ইন্টারনেট, ইউটিউব, ইনষ্টাগ্রামৰ কথাত উটিবাহি এতিয়া নোযোৱাই ভাল। আমার ককা আইতা আজু ককার দিনেরপরা চলি অহা ঘরুয়া আহারবুর বেয়া নহয়, কেবল সেইবোৰ আহার গ্রহণ করলে ডাঙর ডাঙর কোম্পানিবোৰ লোকসান হয়। কিবা সমস্যা হয়েছে আপনার চিনাকি চিকিৎসকজনক সোধক। এবার কোম্পানিসমূহে কব, প্রতিবেদনত উল্লেখ করব মিঠাতেল বেয়া, রিফাইন তেলে ভাল। লগে লগে রিফাইন তেলে অভূতপূর্ব বজার দখল করলে। আকৌ এতিয়া কবলে আরম্ভ করেছে নহয় মিঠাতেলহে রিফাইন অয়েলতকৈ ভাল, কেতিয়াবা কব আমি খাই অহা নিমখ বেয়া। কিন্তু সেইবোৰ আহার গ্রহণ করিয়ে আমার পূর্বপুরুষ সকল, আমার ককা আইতা সকল 100 বছর পর্যন্ত জিয়াই আছিল।